প্ৰথমে মই ডলি বৰাই আপোনালোক সকলোকে শ্ৰদ্ধা জনাইছোঁ। যিহেতু এতিয়া কৰোণা মহামাৰী, আমি সকলো ঘৰতে আছোঁ, সুৰক্ষিত আছোঁ। সেয়েহে শিক্ষানুষ্ঠানৰ লগতে বিভিন্ন অনুষ্ঠান বৰ্তমান এতিয়া অনলাইন যোগে হোৱা আমি দেখিবলৈ পাইছোঁ। আমাৰ DBKSৰ তৰফৰ ফালৰ পৰাও এখনি অনলাইন প্ৰতিযোগিতা আমি আৰম্ভ কৰিছিলোঁ। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ 20 জুন ৰাভা দিৱস হিচাপে আমি শিশুসকলৰ 2টা শাখাত ৰাভা নৃত্য প্ৰতিযোগিতা আৰু জ্যেষ্ঠসকলৰ ৰাভা দিৱসৰ ওপৰত স্বৰচিত কবিতাৰ আমি প্ৰতিযোগিতাখনি আৰম্ভ কৰিছিলোঁ। এই প্ৰতিযোগিতাখনিত আমাৰ বিভিন্ন জিলাৰ পৰা সহায় সহযোগিতা আগবঢ়াইছে। সেই সকলো প্ৰতিযোগীলৈ DBKSৰ অৰ্গেনাইজাৰৰ ফালৰ পৰা মই ডলি বৰাই সকলোকে ধন্যবাদ জনাইছোঁ আৰু সকলোকে শুভকামনা থাকিল। আমাৰ এই প্ৰতিযোগিতাখনি প্ৰতিযোগীৰ উপস্থিতি তথা অনুৰোধ মৰ্মে আৰু 5 দিনলৈ সময়সীমা আগবঢ়াই দিয়া হৈছে। শিশুসকলে আমাক ৰাভা নৃত্যৰ এটি ভিডিঅ', 3 মিনিটৰ এটি ভিডিঅ' আমাৰ হোৱাটছএপ নম্বৰত প্ৰেৰণ কৰিব লাগিব। এই ভিডিঅ'সমূহ 24 জুন বিয়লি 5 বজালৈকেহে আমি গ্ৰহণ কৰিম আৰু লগতে 25 জুন বিয়লি 7 বজাত আমি আমাৰ ফাইনেল ৰিজাল্টসমূহ ঘোষণা কৰিম। গতিকে এতিয়াও যিসকল ইচ্ছুক প্ৰতিযোগী আছে আমাক কণ্টেক্ট কৰিব পাৰিব। আমাৰ কণ্টেক্ট নম্বৰটো হৈছে 9613792426। এই নম্বৰটোত হোৱাটছএপ আছে, হোৱাটছএপত আমাৰ ভিডিঅ'সমূহ প্ৰেৰণ কৰিব। লগতে এই প্ৰতিযোগিতাখনিত এটি সূক্ষ্ম ভৰ্তি মাচুলো ৰখা হৈছে। এই সকলো তথ্য আমাৰ এই নম্বৰত যোগাযোগ কৰিলে আপোনালোকে পাব। গতিকে শেষত পুনৰবাৰ সকলোৰে সহায় আমি আশা কৰিছোঁ। লগতে নবনীতা এণ্টাৰটেইনমেণ্টলৈ মই অশেষভাৱে ধন্যবাদ জনাইছোঁ। ধন্যবাদ।